অনিল ধ্বজে বোলে গুৰু পুত্র সন্তান তোমাক কৰিলৈ অৰ্পণ নিজৰ সন্তান বুলি এই সন্তানক নিজৰ সন্তান বুলি এই সন্তানক কৰিবা তুমি পালন কৰিবা তুমি পালন আকরে ও নিজর কন্যা সন্তানক মই
আৰু তাৰ পিছত লৈ গইলা পুত্ৰ সন্তান নীলধ্বজৰাই পুত্ৰ ৰূপে পালিম বুলি মনতে ভাবই হি বুলি নীলধ্বজে ৰাণী খবক মাতি ৰজাই শুনা শুনা ৰাণী খবৰ পুত্ৰ এক পালো আমি ও পুত্ৰ পাই ৰাণীগণৰ আনন্দ মিলিলা ইটো এৰি সিটো পুত্ৰ ইটো এৰি সিটো পুত্ৰ কত বছৰ পাৰ হৈ গলা কালক্ৰমে সেই পুত্ৰৰ যৌৱন কাল হইলা পুত্ৰৰ আৰু পুত্ৰ কামিনীক ও নীলধ্বজতে ৰাজৰ ও নীলধ্বজতে ৰাজৰ হে পৰম শ্ৰদ্ধাৰ নাম ধৰ্মীৰাইজ নীলধ্বজৰ পুত্ৰ কামিনী কথা ইমানতে থওঁ আৰু আনফালে সেই ভিংগী মুনিয়ে পালন কৰা কন্যা কাঞ্চনৰ কথা অলপ সময় কওঁ আৰু ভিংগী মুনিৰ পালিতা কন্যা কাঞ্চন আয়তিৰ পৱতী তাই ৰূপৰ সীমা নাই তাইক দেখি সকলোৱে